ই পৰি গল হঠাৎ Let's go, boys. Kene sir? Kene? Ekdom boriya be. Ek kyo camera to set kori shuru ba. Theek hai bhai. Tarnak line up hoyse amar gari bilak. Eta ride to kane kitia olai. Jao aru sobe. Jai kine aji moto moto vlog dekhabo nwari me sake. But sao still. So guys, I'm going to get part of the breakfast. Restaurant is Sweet Day Restaurant. Yes. Second SBN.
খতম টাটা বাই বাই এই গাইস হোয়াট ইজ আপ আজি গুটে দিনটো বৰখনতে আমি শেষ হৈ গলা আৰু বৰখনে ৰকি ৰকি এটা আমাৰ এটো সাইডে গুৱাহাটী সাইডে বৰখন দিয়া নাছিলে কিন্তু মেঘালয় সাইডে গুটে সব বৰখনে বৰখন আমি সব ৰখি থাকোঁতে গ'ল অকণমান আহোঁ আকৌ আধাতে ৰখোঁ মানে এতিয়া যাই আছোঁ আকৌ বেক হৈ আছোঁ এ পি এছ লৈকে যাওঁ এ পি এছ যাই সবে অলপ গ্ৰুপ ফটো চটো উঠো এণ্ড তাতে ব্লগটো এণ্ড কৰিম খানা পৰা পামগৈ আৰু ৱাকিং জ'ন বেলতলা হয় এইপিনে সোমাই আহিলোঁ এণ্ড পংকজ দা এণ্ড গাজিনাথ ৱাকিং জ'নতে আছে আমাৰ ৰখি আছে এণ্ড গাড়ীখন কেনেকৈ চলাই আছে এতিয়া ৱাকিং জ'নত যাই আমাৰ লাইন আপ হৈ চুকা হৈছে বঢ়িয়া বঢ়িয়া আমাৰ কাৰণে ৰখি আছে দিয়া বা থেংক ইউ থেংক ইউ বঢ়িয়া বঢ়িয়া আমাৰ কাৰণে ৰখি আছে দিয়া বা থেংক ইউ থেংক ইউ চ' গাইছ আজি ব্লগটো ইয়াতে এণ্ড কৰিছোঁ এণ্ড লগ পাম এটা বেলেগ ব্লগত পংকজ দাৰ লগত ৰাইড কৰি বঢ়িয়া লাগিল আৰু বাকীবিলাকৰ লগত বঢ়িয়া লাগিল অঁ দে সৌৰভ দা বঢ়িয়া আৰু লগ পাম নেক্সট ৰাইডত মাতিবা পংকজ দা মাতিবা নেক্সট ৰাইড